নমস্কাৰ বন্ধুসকল, মই মোৰ চেনেল বিনিতা কালেকশ্যনলৈ পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছোঁ। আজি একেবাৰে সহজতে আৰু একেবাৰে কম সময়তে এখন চাদৰৰ দহি কেনেকৈ গাঁঠিব পাৰি তাৰ পদ্ধতিটো লৈ আহিছোঁ। মই এই চাদৰখনৰ প্ৰায় আধা ঘণ্টা সময়ৰ ভিতৰত দুইটা পাৰি দহি বাতিছিলোঁ আৰু ভাবিলোঁ অকণমান ভিডিঅ' কৰি থওঁ। আৰু এই এনেকৈ দহি বাটোতে খুব কম সময় লাগে, আপুনি খুব কম সময়ৰ ভিতৰতে এখন চাদৰ আপুনি ৰেডি কৰি দিব পাৰিব। সেইকাৰণে ভাবিলোঁ ইয়াৰ কেনেকৈনো গাঁঠিছোঁ আপোনালোকক দেখাই দিওঁ, আৰু যিসকল নতুন শিকা আৰু সেইসকলে সঁচাই উপকৃত হ'ব, কাৰণ একেবাৰে সহজ। ইয়াত শিকিব লগা বৰ বিশেষ একো নাই, এটা দুটা মাত্ৰ পাক আছে, আপোনালোকে চাই যাওক ধৰি পাব। প্ৰথমে বেজিটোৱে এনেকৈ সূতা এডাল ল'লোঁ, লৈ গাঁঠি মাৰি দিম। এনেদৰে দুটা গাঁঠি দি ল'লোঁ টাইটকৈ, আৰু সূতাৰ নেচাটো যিমান দীঘলকৈ লাগে সিমান দীঘলকৈ লৈ এনেকৈ গাঁঠি মাৰি দিলোঁ, যাতে খোল নাখায় তাৰ কাৰণে অলপ টানকৈ গাঁঠিটো মাৰিব। মই প্ৰায় দুই তিনিটা গাঁঠি মাৰি দিওঁ। সূতাখিনি ধুনীয়াকৈ য'ত নলগোৱাকৈ লৈ এনেকৈ এটা পাক মাৰি দিব বেজিটো ভিতৰেদি ভৰাই। তাৰপাছত মন কৰিব এনেদৰেও এবাৰ ভৰাই দিব, তেতিয়া গাঁঠিটো টাইট হৈ যায়, খোল খাই নাযায়। তেতিয়া প্ৰথমে এনেকৈ পাকটো মাৰিলে নহয়, তাৰপিছত আনটো ফুটাই দি এনেকৈ টাইটকৈ মাৰি দিব, তেতিয়া সোনকালে হৈ যায়। আৰু তাৰপিছত কটাৰ পিছত গাঁঠিটো মৰাৰ পিছত ধুনীয়াকৈ কাটি দিব সমানকৈ। আৰু এটা কৰি দেখুৱাম আপোনাক, প্ৰথমে এনেকৈ গাঁঠি মাৰি ল'ব দুটাকৈ, ইয়াৰপিছত আপুনি যিটো নেচা সূতা আপুনি ইয়াত গাঁঠিব সেই নেচাটো প্ৰথমে ঠিক কৰি ল'ব, তাৰপিছত এনেদৰে গাঁঠি মাৰি দিব। দীঘলটো কিমান লয় সেইটো আপোনাৰ ওপৰত ডিপেণ্ড কৰিব, আৰু কিমান শকতকৈ লয় সেইটোও আপোনাৰ ওপৰত ডিপেণ্ড কৰিব কিমান শকত লাগে। তাৰপিছত এনেদৰে চাব দেই, এইটো দিয়াৰ পিছত এনেদৰে দেখিলে ই টাইটকৈ গাঁঠি খাই যায়। এনেকৈ পাকটো মাৰিলেই টাইটকৈ গাঁঠি খাই যায়, আৰু এইটোৱে আটাইতকৈ সহজ উপায়। দহি বটাৰ বহুত পদ্ধতি আছে, তাৰ ভিতৰত এইটোৱে আটাইতকৈ সহজ, বিশেষকৈ এইটো কম সময়ত লাগে। আপোনাক যদি খুব কম সময়ৰ ভিতৰতে এখন চাদৰ ৰেডি কৰি আপুনি পিন্ধো বা কিবা ধৰণে ৰেডি কৰিম বুলি ভাবিছে, তেনেকুৱা হ'লে মানে এইটো পদ্ধতি আপোনাৰ কাৰণে বেষ্ট হ'ব। অতি সহজতে কম সময়ৰ ভিতৰতে, প্ৰায় আধা ঘণ্টা সময়ৰ ভিতৰতে আপোনাৰ দুইটা পাৰি কৰি হৈ যাব। সূতা আপোনাৰ পচন্দৰ মতে আপুনি ল'ব পাৰিব, নেচা সূতা আজিকালি কিনিবলৈ পায়, যিটো ৰঙৰ লাগে সেইটো ৰঙৰ আপুনি লেচা সূতা ল'ব পাৰিব। পলিপাটৰ সূতা বিচাৰিলে পলিপাটৰ ল'ব পাৰিব। মই এইটো এখন চাদৰৰ বাবে ঘৰত যি সূতা আছিল সেই সূতাই লৈ ল'লোঁ, আৰু কালাৰকেইটা মিলাই। মই যিহেতু আপোনালোকে দেখিছে এইখন চাদৰ মই ৰেডি কৰি আছিলোঁ হালধীয়া আৰু কমলা ৰঙত, সেইকাৰণে সেই দুটা সূতাই লৈ পেলাই মই দহিটো ৰেডি কৰিছোঁ। লৰালৰিকৈ কৰিলোঁ বাবে এনেধৰণে দহিটো গাঁঠিলোঁ, আশা কৰোঁ আপোনালোকেও ভাল পাব এনেদৰে কৰি। দহিকেইটা মন কৰিব আপোনালোকে যাতে সমান সমান হয়, সমান সমান হ'লে দেখিবলৈ ভাল হয়, যদি সমান সমান নহয়ো আপুনি কেঁচি সহায়েৰে সমান কৰি দিব। মোৰ এইটো ৰেডি হৈ গ'ল, আপোনালোকক সেই এবাৰ দেখুৱালোঁ, আপোনালোকে কেনেকুৱা পালে এই পদ্ধতিটো জনাব। আৰু যিসকলে প্ৰথমবাৰৰ বাবে মোৰ এই চেনেলটো চাইছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু নতুন নতুন হেণ্ড এম্ব্ৰইডাৰী আৰু ডিজাইনিঙৰ ভিডিঅ'বিলাক পাই থাকিবলৈ মোৰ চেনেলটো চাবলৈ নাপাহৰিব। এতিয়ালৈ আহোঁ তেনেহ'লে, বহুত বহুত ধন্যবাদ আপোনালোক সকলোলৈকে। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক নিশ্চয় কৰিব।